বিগত পাঁচ দিনে অপরিবর্তিত মৰাণৰ কাষৰীয়া মাহমৰাৰ বান পৰিস্থিতি বানত সৰ্বস্ত্ৰ হেৰুৱাই আশ্ৰয় শিবিৰত দিন কটাইছে শতাধিক পৰিয়ালে দেৰৈ আৰু দেচাং নৈৰ বাঢ়নী পানীত এতিয়াও বুৰ গৈ আছে কচুমাৰী গৰবস্তি দেওঘৰীয়া বৰবিল আদি বিভিন্ন অঞ্চল পানীৰ তলত বহু বিঘা কৃষিভূমিও বানপানীত ঘৰৰ মূল্যৱান সা সামগ্ৰীৰ লগতে পশুধন উটি যোৱাত হাহাকাৰ কৰিবলগীয়া হৈছে বানাক্ৰান্তই অতি শীঘ্ৰে অঞ্চলসমূহৰ বানাক্ৰান্তক ক্ষতিপূৰণ প্ৰদানৰ আহ্বান জনাইছে ভুক্তভোগী ৰাইজে আজি পাঁচটা দিনে ধৰি বানপানীয়ে আমাক বহুতখিনি ঘৰৰ ভেটি ডুবুৱায় আৰু আমাৰ যিখিনি ব্যৱসায় পত্ৰ কুমাৰ শিল্পৰ পাত্ৰ গঢ়ি পেলাই আমি খাই থাকোঁ সেই পাত্ৰখিনি আমাৰ অনিষ্ট হ'ল আৰু আমি যিখিনি সেই পাত্ৰ পুৰিবৰ কাৰণে আমি স্থানকাল পাত্ৰখন বনাই লৈছিলোঁ আমাৰ সেইখনো আমাৰ মানে পানীয়ে বেয়া কৰি দিলে নাশ কৰি দিলে গতিকে আমি উপায় নাপায় ল'ৰা ছোৱালীকেইটাই সৈতে আমি থাকিব নোৱাৰাত আমি গৈ পেলাই আশ্ৰয় এটা আমি বিচাৰাত আমাক দেওঘৰীয়া গাঁৱৰ আমাৰ যিখন এল পি স্কুল তাতে আমি সমস্ত ৰাইজে গৈ তাতে আমাৰ কালযাপন কৰিছোঁ পাঁচটা দিনে সকলোৱে ৰুই মেলি খেতিৰপৰা উঠি মেলি আজৰি হৈছিলে কিন্তু এতিয়া সকলো ক'ত ৰুইছিলে কি কৰিছিলে একো চিনমাকৰ নাইকিয়া হৈ আছে তাৰ ওপৰত পানী সোঁত পৰি আছে ৰাইজসকল ক'ত আছে ৰাইজসকল আমাৰ কাষতে এল পি স্কুল এখন আছে আমি তেওঁ গাঁৱৰ মানে আহি আমাৰ গাঁৱৰ ৰাইজে আহি যিসকল অকণমান মানে জনা শুনা মানুহ আছে তেওঁলোক আহি আমাক তাতে আশ্ৰয় দিলে থাকিলোঁ